নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বীমা সখী যোজনা সম্পৰ্কত। শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে মহিলাসকলক নতুনকৈ নিযুক্তি দিবৰ বাবে এখন যোজনা প্ৰস্তুত কৰিছে, যিখন যোজনাৰ নাম হ'ল বীমা সখী যোজনা। যিখন যোজনাৰ জৰিয়তে গ্ৰাম্য অঞ্চল আৰু অৰ্ধগ্ৰাম্য অঞ্চলৰ মহিলাসকলক নিযুক্তিৰ সুবিধা দিয়াৰ লগতে মহিলা সবলীকৰণৰ ক্ষেত্ৰতো সহায় কৰিব। এই আঁচনিখনৰ সম্পৰ্কত আজি ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে জানিব পাৰিব। বীমা সখী যোজনাৰ মূল মটোটো হ'ল ইঞ্চুৰেঞ্চ ফৰ অল বাই 2047, অৰ্থাৎ 2047 চনৰ ভিতৰত সকলোৱে বীমাকৰণ কৰিব লাগিব, সকলোৱে এই বীমা ব্যৱস্থাৰ অন্তৰ্ভুক্ত হ'ব লাগিব। এই আঁচনিখনৰ আৰম্ভ কৰিছে ৰুৰেল ডেভেলপমেণ্ট এণ্ড এগ্ৰিকালচাৰ ফাৰ্মাৰ্ছ ৱেলফেয়াৰৰ ইউনিয়ন মিনিষ্টাৰ শিৱৰাজ সিং চৌহানে। ইতিমধ্যে যোৱা শনিবাৰে এই আঁচনিখনৰ শুভ উদ্বোধন কৰা হৈছে আৰু আঁচনিখনৰ গুৰুত্বপূৰ্ণ দিশখিনি হ'ল বীমা সখী যোজনাখনৰ জৰিয়তে গ্ৰাম্য অঞ্চল আৰু অৰ্ধগ্ৰাম্য অঞ্চল অৰ্থাৎ ছেমি আৰবান যিসকল মহিলা আছে সেই মহিলাসকলক সবলীকৰণ কৰা, মহিলাসকলে যাতে বীমাৰ সুবিধা লাভ কৰে সেই ক্ষেত্ৰত মহিলাসকলক এম্পাৱাৰ্ড কৰি তোলাৰ উদ্দেশ্য আগত ৰাখি এই আঁচনিখন প্ৰস্তুত কৰা হৈছে। মিনিষ্ট্ৰী অৱ ৰুৰেল ডেভেলপমেণ্ট আৰু LICৰ অংশীদাৰিত্বত এই আঁচনিখন প্ৰস্তুত কৰা হৈছে। এই আঁচনিখনৰ জৰিয়তে আত্মসহায়ক গোটৰ প্ৰশিক্ষিত যিসকল মহিলা আছে সেই মহিলাসকলক বীমা সখী হিচাপে নিযুক্তি দিয়া হ'ব। বীমা সখীসকলৰ মূল কামটো হৈছে যাতে তেওঁলোকে ইঞ্চুৰেঞ্চ যিবিলাক স্কিম থাকে সেই ইঞ্চুৰেঞ্চ স্কিমবিলাকৰ সুবিধা যাতে মহিলাসকলক দিব পাৰে, সেই ক্ষেত্ৰত তেওঁলোকে কাম কৰিব লাগিব। বিশ্বাসযোগ্য বীমা পলিচি প্ৰদান কৰি পেলাই আত্মসহায়ক গোটৰ মহিলাসকলক লগতে অন্যান্য যিসকল মহিলা আছে সকলোকে বীমাকৰণৰ সুবিধা প্ৰদান কৰিব লাগিব বীমা সখীসকলে। এই আঁচনিখনৰ জৰিয়তে অকল যে প্ৰতিষ্ঠানবিলাকক বা অন্যান্য উদ্যোগী মহিলাসকলকে বীমাকৰণৰ সুবিধা দিব তেনে নহয়, বিশেষভাৱে NRLMৰ অধীনত যিসকল লাখপতি দিদি আছে সেই লাখপতি দিদিসকলকো বীমাকৰণৰ সুবিধা প্ৰদান কৰিব। বিশেষভাৱে 15 আগষ্টৰ আগতে 20 মিলিয়ন মানে 2 কোটি লাখপতি দিদিক এই বীমা আঁচনিৰ অধীনলৈ আনিব লাগিব। অৰ্থাৎ এই আঁচনিখনে আত্মসহায়ক গোটৰ যিসকল লাখপতি দিদি আছে সেই লাখপতি দিদিসকলকো বীমাৰ সুবিধা প্ৰদান কৰাৰ ক্ষেত্ৰত সহায় কৰিব। ইয়াৰ লগতে জেণ্ডাৰ ইকুৱেলিটি যিটো ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ 5 নম্বৰ যিটো লক্ষ্য বা উদ্দেশ্য আছিল, অৰ্থাৎ অবিৰত বহনক্ষম উন্নয়নৰ লক্ষ্যৰ 5 নম্বৰৰ যিটো আছিল জেণ্ডাৰ ইকুৱেলিটি অৰ্থাৎ লিংগ সমতা, এই ক্ষেত্ৰতো এই আঁচনিখনে কাম কৰিব বুলি ইতিমধ্যে কোৱা হৈছে। লগতে আত্মনিৰ্ভৰ ভাৰতবৰ্ষ গঢ়ি তোলাৰ ক্ষেত্ৰতো আঁচনিখনৰ ভূমিকা গুৰুত্বপূৰ্ণ হ'ব। আত্মসহায়ক গোটৰ লগত জড়িত যিসকল মহিলাই ইতিমধ্যে যিকোনো সখী পদত নিযুক্তি লাভ কৰিব বিচাৰে তেওঁলোকে এই বীমা সখী পদৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু আবেদন প্ৰক্ৰিয়া এতিয়ালৈকে যিহেতু আৰম্ভ হোৱা নাই, যিহেতু এই আঁচনিখন ইতিমধ্যে যোৱা শনিবাৰে লঞ্চ কৰিছেহে। ভৱিষ্যতে আপোনালোকে এই আঁচনিখনৰ জৰিয়তে বীমা সখী হিচাপে নিযুক্তি লাভ কৰিব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।